নমস্কাৰ, আজি আমি বনাবলৈ লৈছোঁ চাহী পনীৰ। একদম ৰেষ্টুৰেণ্টত বনোৱাৰ দৰে ঘৰতেও সহজভাৱে চাহী পনীৰ বনাব পাৰি। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন। গতিকে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। চাহী পনীৰৰ কাৰণে গ্ৰেভিটো প্ৰথমতে বনাই ল'ব লাগিব। তাৰ কাৰণে মই কেৰাহীখন গেছত পাতি দিলোঁ। 3টা ডাঙৰ চাইজৰ বিলাহী লৈছোঁ। বিলাহীকেইটা টুকুৰা টুকুৰকৈ কাটি লৈ কেৰাহীত দি দিছোঁ। আৰু 2টা পিঁয়াজ লৈছোঁ। পিঁয়াজ দুটাও একেদৰে কাটি লৈ বিলাহীৰ লগতে দি দিম। যিহেতু মিক্সিত পিছত পেষ্ট বনাই ল'মেই, সেইকাৰণে টুকুৰা টুকুৰকৈ দি দিছোঁ। আৰু এডোখৰ আদা টুকুৰা টুকুৰকৈ কাটি লৈছিলোঁ, সেয়াও দি দিছোঁ। 3টা কেঁচা জলকীয়া দিছোঁ। কেইফুটামান সৰহকৈ কেঁচা নহৰু লৈছোঁ। আৰু লগতে কেইটামান কাজুও দি দিছোঁ। গোটা মছলাখিনিও লগতে দি দিম। 2 খিলা তেজপাত, 2টা শুকান জলকীয়া আৰু গোটা গৰম মছলা, লং, ইলাচি, ডালচেনি, জালুক লৈছিলোঁ, সেইকেইটাও দি দিছোঁ। আৰু 1 চামুচ গোটা জিৰা লৈছোঁ। গোটেইখিনি দি হোৱাৰ পিছত এতিয়া 1 চামুচ বাটাৰ দিছোঁ। বাটাৰখিনি দিয়াৰ পিছত অলপ লৰাই লৈ অলপ সময়ৰ কাৰণে ঢাকি ৰাখিম। 10 মিনিটমানৰ পিছত এয়া দেখিছেনে, বিলাহী আৰু পিঁয়াজ অলপ আধা সিজা হৈছে। এতিয়া এইখিনি সময়তে অলপ কাটি লোৱা কেঁচা ধনিয়া দি দিম। সোৱাদ অনুসৰি নিমখ দিছোঁ আৰু গুড়ি মছলাখিনিও দি ল'ম। গুড়ি মছলাৰ ভিতৰত লৈছোঁ আমি 1 চামুচ জিৰা পাউডাৰ, 1 চামুচ ৰেড চিলি পাউডাৰ, 1 চামুচ ধনিয়া পাউডাৰ আৰু 1 চামুচ গৰম মছলা দিছোঁ। মছলাখিনি দিয়াৰ পিছত অলপমান গৰম পানী দিছোঁ। গৰম পানী দি 10 মিনিটমান সময় ঢাকি ৰাখিম, যাতে বিলাহীখিনি ভালদৰে গলি যায়। এয়া দেখিছেনে, আমাৰ গ্ৰেভিখিনি হৈয়ে গৈছে। এতিয়া মই গেছটো অফ কৰি অলপ সময় ঠাণ্ডা হ'বৰ কাৰণে ৰাখি থ'ম। গ্ৰেভিখিনি ভালদৰে ঠাণ্ডা হোৱাৰ পিছত মিক্সি জাৰ এটাত গোটেইখিনি ভৰাই লৈছোঁ পেষ্ট বনাবৰ কাৰণে। ইয়াতে দিয়া তেজপাত কেইখিলা উলিয়াই দিলোঁ। এতিয়া আপোনালোকে উলিয়াই দিব পেষ্ট বনোৱাৰ সময়ত। আৰু গোটেইখিনি একদম মিহি পেষ্ট এটা বনাই ল'লোঁ, দেখিছেনে। এতিয়া পেষ্টখিনি চাকনি এখনেৰে চাকি ল'ম, কাৰণ কেতিয়াবা বিলাহীৰ গুটি আৰু বাকলি মিক্সিত ভালদৰে পেষ্ট নহ'বও পাৰে। চেকি ল'লে পেষ্টটো আৰু বেছি মিহি হ'ব। মিক্সি জাৰটোত অলপ পানী মিহলাই চাকনিখনত দি দিছোঁ আৰু এখন চামুচেৰে লাহে লাহে লৰাই গোটেই পেষ্টখিনি চাকি ল'লোঁ। এয়া দেখিছেনে, কিমান স্মুথ হৈছে চাকি লোৱাৰ কাৰণে। এতিয়া পনীৰখিনি ভাজিবৰ কাৰণে কেৰাহীখন পাতি লৈছোঁ আৰু 1 চামুচ বাটাৰ দি দিছোঁ। এতিয়া ইয়াত স্লাইচ কৰি লোৱা কেঁচা আদা অকণমান আৰু 2টা কেঁচা জলকীয়া দি দিছোঁ। লগে লগে পনীৰখিনি দি দিছোঁ। পনীৰখিনি বেছি সময় ভাজিব নালাগে, অলপ লৰাই ল'লেই হ'ব। এতিয়া 1 চামুচ পনীৰ মছলা দিছোঁ। তাৰ পাছত এতিয়া আমি ইয়াতে আগতেই বনাই থোৱা গ্ৰেভিখিনি দি দিছোঁ। গ্ৰেভিখিনি দি লাহে লাহে লৰাই ল'ব লাগিব, যাতে পনীৰখিনি ভাগি নাযায়। পনীৰখিনি ভাগি গ'লে বেয়া লাগিব। আৰু এতিয়া আমি ইয়াত আধা বাতিমান ফ্ৰেছ ক্ৰীম দি দিছোঁ। ক্ৰীম আপোনালোকে কমায়ো দিব পাৰে বা বঢ়ায়ো দিব পাৰে। মই পনীৰৰ হিচাপত আধা বাতিমান দিছোঁ। আৰু এতিয়া আমি 5 মিনিটমান সময় ৰাখিলেই হ'ব। এয়া দেখিছেনে, আমাৰ চাহী পনীৰ ৰেডি হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি দিলোঁ আৰু গৰমে গৰমে ছাৰ্ভ কৰিবৰ কাৰণে বাতি এটাত উলিয়াই ল'ম। এয়া দেখিছেনে,
একদম ৰেষ্টুৰেণ্টত বনোৱাৰ দৰে ঘৰতে আমি চাহি পনীৰ বনালোঁ। ৰেচিপিটো কেনেকুৱা লাগিলে বাৰু আপোনালোকৰ কমেণ্ট কৰি জনাবচোন আমাক। এতিয়া অলপ ক্ৰীমেদি ওপৰত গাৰ্নিছ কৰি দিছোঁ। এইয়া খাবৰ কাৰণে একদম ৰেডি হৈ গ'ল। আজিৰ আমাৰ ৰেচিপিটো চাই কেনেকুৱা পালে বাৰু আপোনালোকে? যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবচোন।